আমার আছে মানুহৰ ওপৰত বিশ্বাস, আমাৰ আছে ভৱিষ্যতৰ সুস্থৰঙা খুৰুজৰ পিনে চকু, বৰ্তমানৰ নিৰালম্ব নিৰাশক্তিৰ বিকৃত জঞ্জাল লৈ চিয়াৰ বুকুত আমাৰ দুৰু দুৰু স্পন্দমান অন্তৰতো আছে সতেক ভৰসা। তাহানিৰ কটন কলেজ আজি কটন বিশ্ববিদ্যালয় হল। যোৱা চকুৰি বছৰে কটনে অসমক হেজাৰ মনীষীৰ ভঁৰাল দিছে। নমস্কাৰ, মোৰ নাম বিনীত বিশাল বৰঠাকুৰ। গণসংযোগ, সাংবাদিকতা আৰু মিডিয়াজ্ঞান বিভাগৰ স্নাতকোত্তৰ প্ৰথম সাংবাদিকৰ ছাত্ৰ। এইবেলি কটন নিৰ্বাচনত মই নিজৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াবলৈ গৈ আছো প্ৰেচিডেণ্ট পষ্ট হিচাপে। বহুত ভাল লাগিছে আপোনালোক সকলোকে দেখি। নমস্কাৰ, মোৰ নাম শিৱা বসুমতাৰী, বৰ্ডৰ ডিপাৰ্টমেণ্টৰ থাৰ্ড ছেম। মই এছিছত খেলি আছো। আমি জিকিম, আমি যুঁজিম। জয় কটনীয়ে। সময় সমাগত, এই সময় আপোনাৰ সময়, এই সময় মোৰ সময়, এই সময় আপুনি আৰু মই মিলি একগোট হৈ কাম কৰাৰ সময়। কটন, তোমাৰ স্বীকৃতি আছে। তুমি কোনোবা আদিতম মানুহৰ সংগ্ৰামৰ ইতিহাস আৰু সভ্যতাৰ স্তৰে স্তৰে একোটা নিৰ্ণয় সূত্ৰ। সমালোচনাৰ অগ্নিৰে পুৰি উজ্জ্বল সোণ হোৱা কটন, আমি তোমাৰ আজন্ম প্ৰহৰী হ'ম।